खाकी पोशाक आको दाग थानार भर महिला गुरुला गुरुल को प्रहार आरक्षीर निर्मम अत्याचार गुरुतर भावे आहत एगराकी जनजातीय महिला एक घटना ग्वालपारा जिलार दुधनई दुधनई थानात आरक्षीर अत्याचार गुरुतर भावे आहत हल नर्थ गारो हिल्सर दाइनादुबी अंचलर महिलागराकी 4 জুলাইত দুধনৈ আৰক্ষীয়ে কয়লা সম্পৰ্কীয় এটা গোচৰত স্বামীসহ মহিলাগৰাকীক থানালৈ মতাই আনিছিল কিন্তু সোধা পোছাৰ সময়তে থানাৰ পৰা পলায়ন কৰে মহিলাগৰাকীৰ স্বামী চেংখল আৰু মৰাকে পাছত মহিলাগৰাকীৰ ওপৰত চলিল আৰক্ষীৰ অপক্ষ নিৰ্যাতন দুধনৈ থানাৰ উপপৰিদৰ্শক বিষ্ণু বাহাদুৰ নেৱাৰ আৰু মহিলা কনিষ্টেবল মমতা যোশীৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ উত্থাপন হৈছে ইতিমধ্যে নিৰ্যাতিত মহিলাগৰাকীয়ে গোৱালপাৰা জিলাৰ আৰক্ষী অধীক্ষকৰ ওচৰত এই বিষয় সন্দৰ্ভত অভিযোগ দাখিল কৰিছে ইপিনে দুয়োগৰাকী অভিযুক্ত আৰক্ষীক শাস্তিৰ দাবীৰে একাংশ গাৰো সংগঠনে দাইনাদুবী সোণাৰাম হাইস্কুল খেলপথাৰত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে যোৱাকালি বা পুৰহি আমাৰ একজন মা দুধনৈ পুলিচ ষ্টেচনত বহুত বিয়া কৰি মাৰি কিনা তাক বনালে সেইটো কাৰণে আমি আজি প্ৰটেষ্ট ৰেলিটো কৰা হৈছে সেইটো কাৰণে আমি আজি কৰাটো আৰু আমাৰ মতটো যে যোনে কালফ্ৰিটবিলাক সেই কামবিলাক কৰিছে তাৰ টাৰ্মিনেট হ'ব লাগে বুলি কৈ কিনা আমাৰ একটু কনডেম আৰু কিবা কৰি আছে সেইটো কাৰণে জুডিচা এইটো অফিচাৰ আৰু কালফ্ৰিটবিলাকৰ ওপৰত একো একচেঞ্জটো কৰা নাযায় বা টাৰ্মিনেট নকৰে তেতিয়াহ'লে আমি আমাৰ প্ৰটেষ্টটো জাৰু ৰাখি যাম দেই এইটোৱে ছাছপেণ্ড কৰিছে কৰিছে কিন্তু আমি এইটো ছেটিছফাইড নহওঁ আমি কেতিয়াও নহওঁ আমি আমিতো টাৰ্মিনেট লাগে কিয় কাৰণে যোনটো ছাছপেণ্ডটো কৰিছে আৰু যোনে কালপ্ৰিটক সিহঁতে ইঞ্জুৰি কৰিছে এইটো কিবা নাই সেইটো কাৰণে কৈছোঁ সিহঁতক টাৰ্মিনেট লাগে তেতিয়াহে আমি ছেটিছফাইড পাম আৰু আমাৰ কালপ্ৰিটো যেতিয়া কিবা ভিক্টিমো ছেটিছফাই পাব কানুনৰ ৰক্ষা কৰণে কেলে পুলিচ কৰ্মীক ৰখা হোৱা হে ও পুলিচ লোক কানুন কা হাত মে লেনে কেলে ৰখা নাই হে সব মেঘালয় হো আসাম হো সবক কানুন একেই হতা হে সবক কানুন বরাবর হে হামলোক কা মাং হে হামলোক কা দরখাস্ত হে প্রাইম মিনিস্টার জি সে হামলোক কপি দিয়ে চুকা হুঁ আর হোম মিনিস্টার সে রাজনাথ সিং সে সব কপি পৌঁছা চুকা হুঁ লেকিন সিফ দো কলপ্রিট কো সাসপেন্ড কিয়া যায় আর সাসপেন্ড সে আর অধিক উন লোক কো বরাবর বহুত সাজা দিয়া যায় উন লোক উপর কেস করবাই চলা যায় আর টার্মিনেট হতে চাই এসে পুলিশ কর্মী কো কাহি রাখনে কো কোই জরুরত নেই বর্দি উতর জানে চাই আর হাম লোক ওই চাতা হে আর টেনে কা পুলিশ আমাক রোহাই দিবলে আমাক সেফটি কারণে মানুক মারিবলে পাব্লিকক মারিবর কারণে পুলিশটো দিয়া না যায় আর আমি ইটু কম ভাল পুলিশ আমি সেলুট করিম আমি হিরো আমার হিরো বলে কম কিন্তু যোনে বিয়া তকটো আমি হিরো নকম আমি কুকুর বলে কম আমি কুকুর বলে কম ঘটনা সন্দৰ্ভত গোৱালপাৰাৰ আৰক্ষী অধীক্ষকে এছ আই বিষ্ণু বাহাদুৰ নেৱাৰ আৰু কনিষ্টেবল মমতা যোশীক নিলম্বিত কৰিছে কৃষ্ণাৰ পৰা নীলমণি শৰ্মাৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও